Hey guys, good morning. Bhai tu mai goi asu ei uso gaon hona para gakhi ani bole. Tabisot amma mane henan dodo ejon dhukale aji dodinia. Take khanti pani khabo lagibo. Mai pothe jay gakhi ani bole. He jao. Kuoloi dekhise nai thanda normal aro pura andhar hoile bhai ti goi ase. Olman sordi hoise mu ga tu olman thik no hoy. Muk suk dhua nai uthilo aro heneke ahilo. Hiding, that's really for the holograms. What ready for you? Be made to listen away. Rati Bazi, my Hosa Musile, that was a tint of the devil. Hell, oh, hey, Pura and Hogar Sally is another hard melody. Sever, man, her, I say. খুজকাৰি গৈ আছে বেছি ডখৰ নহয় আমাৰ ফালে একেবাৰে ধান নাই এই ৰোৱা ভাগে আছে এইবিলাক চব পানীয়ে মাৰিলে চব মানে পানী নোহোৱাকে মৰিছে পানী মৰা নাই পুৰা অন্ধকাৰ অন্ধকাৰ ক'বা যেন মানে আমি মাজত চাৰিওকাষে পুৰা জংঘল তেনেকুৱা লাগিছে মাজত সোমাই আনিছে মঠাৰি আহি পাই গলোহি মঠাৰি আমাৰ এটো বনাইছিলে লিকিটা চাওক না কিন্তু ফাটি গল এ আগত আছে বুঢ়ী ডিহিং এ বগা বগা কুঁৱলীখিনি তাতে আছে বুঢ়ী ডিহিং একো দেখিয়ে পোৱা নাই ইমান আন্ধাৰ তলে পাণ খেতি কৰিছে চাগে ও মা ভিউ চাওক না ইমান ধুনীয়া লাগিছে লগতে আমাৰ এইটো এটা গৰু এটা গৈ আছে খোজকাঢ়ি এইটো চাওক এইটো কি বুলি কয় বুঢ়ী ডিঙৰ গৰা এইটো আৰু এইফালে চাওক একোৱে দেখা নাই ক'ত চাৰ্কুলৰ ভিতৰত সোমাই গ'ল নিচিনা লাগিছে ও মা ইমান দাঁত কুঁৱলী একোৱে দেখা নাই এইটো গৰা হেভি কুঁৱলী বে অন্ধকাৰ একোৱে দেখা নাই ইপাৰ সিপাৰ একোৱে নেদেখো অকল আমাৰ এই ৰজা ওলাইছে এইটো ৰজা ওলাইছে অকল তেনেকে নাই এইফালে ভাই দি থিয় হৈ আছে তেনেকে একো ওচৰত দেখাই নাই এইফালে গৰাটো দেখিছোঁ এইফালে পানী একো দেখাই নাই সেইফালে ইপাৰটো বাদেই দিছোঁ আৰু এই ওচৰতে দেখা নাই ভালছে ৰাতিপুৱা মই আগতে ইমান সোনকালে আহিয়ে পোৱা নাছিলোঁ লে নানা এজনে হাল পাই আছে এয়া আমাৰ গাঁৱলীয়া পৰিৱেশ টাউনতকৈ বহুত ভাল বেটাৰ নানা কেনেকুৱা খবৰ খাতি ভাল ভাল এইফালে মায়ে গাখীৰ কৰি গৈছিলে নেকি অঁ গাখীৰ নিব আহিছিলোঁ একো দেখাই নাই ন এইখন যে বুঢ়ী ডিঙি একো গমেই পোৱা নাই সঁচাকে আকৌ কি দিব ইয়াত আলু মূলা আৰু দিছ ইজ গাঁৱলীয়া পৰিৱেশ নদী কিনাৰত খেতি কৰে সিহঁতে বহুত বহুত খেতি কৰে খেতি লয়
আধা কেজি কৈ ধৰিছিলে বোলে আধা কেজি নাপালে আধাহে পালে ঘৰলৈ গৈ থাকোঁ আৰু এতিয়া তাৰপিছত একেবাৰে দহা ঘৰতে অলপমান দেখাম আৰু কি কি হয় তাৰপিছত তেনেকৈ আজি গোটেই দহাখন নাপাতে আমাৰ আপাইজনী মেডিকেলত ভৰ্তি হৈ আছে তেনেকৈ বোলে দহাখন নাপাতে অকল গিয়াতলি কৰিব তেনেকৈ দহদিনীয়াটো তাৰ কেইদিনমানৰ পাছতে দহাটো হ'ব নোৱাৰো যেন ভিডিঅ' চাই থাকক ঘৰলৈ যাওঁ মুখ হাত ধুই কিবা কিবি কৰোঁগৈ আৰু অকণমান তেনেকৈ ক'তো ওলাই যাব নাই গিয়াতলি আছে চাই থাকক পুৰা অন্ধকাৰ আহিছে ফেচটোৱে খোলা আহিছে এয়া মোৰ ব্লগৰ ছেটআপ বাছ ইমানটোৱে আৰু কি কৰিবা একোৱেই নাই অলপমান কষ্ট কৰিছোঁ আপোনালোকে সহায় কৰিব ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু ভিডিঅ'বিলাক চাব লাইক কৰিব কাতি মাহৰ আমাৰ ইয়াৰ পথাৰৰ অৱস্থা চাওক ধান মানুহে গৰুক খুৱাই দিলে নাই গৰুৱে নিজে খালে খালে এইবিলাক বহুত কষ্টকৈ ৰুই এইবিলাক হ'লে কেনেকুৱা দুখ লাগিব নি মাছ অহা অপেক্ষাত বহি আছে আৰু ঘৰ গৈ আছোঁ আৰু বিষ্টখন আপোনালোকে এইফালে মোৰ বাহুবলী অৱস্থা চাওক কি হৈ আছে বোকা লাগে পূৰা পৰহি পূৰা হেভি অফ ৰোডিং হ'ল একদম অৱস্থা নাইকিয়া হৈ আছে ভিৰ অঁ এখন কি হ'ব আৰু ইমান বোকা আমাৰ ৰাস্তা চেইনডাল ইমান ঢিলা হৈ আছে এইডাল গ'ল বোলে আৰু এইডাল এক্সচেঞ্জ কৰিব লাগিব গোটেই চেইনিজ পকেট সৈতে 100 টকা নাই কিমান লাগিব বুলি কৈছে ধুই লওঁ আৰু এতিয়া চাই থাকক কিমান বোকা এইবিলাক বাহুবলী অলৰেডি চাফা হৈ গ'ল ধুই দিলোঁ এতিয়াহে অকণমান মোৰ নিজৰ বাইকখন নিচিনা লাগিছে পূৰা চাফা কৰি দিলোঁ এতিয়াহে বাইকখন নিচিনা লাগিছে হ'লেও ভালকৈ চাফা নহ'লে এই য'তে ত'তে বোকা থাকিলে অলপ এইফালে আমাৰ পোৱালি আছে ফেৰিহঁতক তাৰপিছত সেই এতিয়া এই দহা ঘৰলৈ যাব লাগিব গা চা ধুই ওলাওগৈ আৰু চাই থাকক ভিডিঅ'টো এইফালে ওলাই আহিলোঁ আৰু দহালৈ গাঁওখনৰ ইটো মূৰত আছে আকৌ আমাৰ দুটা ঘৰ এইফালে আমাৰ পোৱালিকেইটা আহি আছে ওলাই আহিছোঁ আৰু ব্লগ বনাইছে বোলে অঁ দিয়া আছে এ ফিউ মোমেণ্টছ লেটাৰ দাদাৰ লগত টাউনলৈ আহিলোঁ কিবা কিবি ল'ব আহিছে বোলে কেৰ 12 টকা ভাল লাগিছে তোৰ ব্লেকটো বেছি ভাল লাগে তোৰ কাপোৰ লৈছে কিমান ল'লে 1000
Town of our Palui Khor, Unkale. As if you do, we manage the Hamon Marisu. The video says, I'll put a like, curve, comment, curve, say, curve, and channel to subscribe. Then thank you. Bye bye.